নমস্কাৰ স্বাগতম এই মুহূৰ্তলৈ আৰম্ভণি এক ব্ৰেকিং নিউজ পাক সন্ত্ৰাসবাদী জেইছ ই মহম্মদৰ ভাবুকি ভাৰতৰ এক ডজন ৰেল ষ্টেচন মন্দিৰ বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি ছয় ৰাজ্যৰ ৰেল ষ্টেচন মন্দিৰ উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰা হৈছে ডাকযোগে ষ্টেচন মাষ্টৰলৈ ভাবুকি জেইছৰ পুনৰ জনাইছো পাক সন্ত্ৰাসবাদী সংগঠন জেইছ ই মহম্মদৰ ভাবুকি ভাৰতৰ এক ডজন ৰেল ষ্টেচন মন্দিৰ বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰিছে ছয় ৰাজ্যৰ ৰেল ষ্টেচন মন্দিৰ উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰিছে ডাকযোগে ষ্টেচন মাষ্টৰলৈ এই ভাবুকি প্ৰদান কৰিছে পাক সন্ত্ৰাসবাদী জেইছ ই মহম্মদে পুনৰ জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ পাক সন্ত্ৰাসবাদী জেইছ ই মহম্মদৰ ভাবুকি ভাৰতৰ এক ডজন ৰেল ষ্টেচন মন্দিৰ বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰা হৈছে ছয় ৰাজ্যৰ ৰেল ষ্টেচন মন্দিৰ উৰুৱাই দিয়াৰ ভাবুকি ডাকযোগে ষ্টেচন মাষ্টৰলৈ এই ভাবুকি জেইছ ই মহম্মদৰ ইয়াৰ পিছতেই সমগ্ৰ দেশতে নিৰাপত্তা বেষ্টনী কটকটীয়াভাৱে গঢ়ি তোলা হৈছে যিহেতু এক ডজন ৰেল ষ্টেচন য'ত বহুসংখ্যক যাত্ৰীৰ প্ৰাণহানি হোৱাৰ সম্ভাৱনা আছে আৰু আশংকা ব্যক্ত কৰিছে এতিয়া মন্দিৰো বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰা হৈছে ছখনকৈ ৰাজ্যৰ ৰেল ষ্টেচন আৰু মন্দিৰ উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰিছে ডাকযোগে ষ্টেচন মাষ্টৰলৈ এই ভাবুকি প্ৰদান কৰিছে জেইছ ই মহম্মদে অসমৰ পিছত হাৰিয়ানাত এন আৰ চিৰ পোষকতা মুখ্যমন্ত্ৰী মনোহৰ লাল খাট্টাৰে হাৰিয়ানাতো এন আৰ চিৰ পৃষ্ঠপোষকতা কৰিছে মুখ্যমন্ত্ৰী খাট্টাৰৰ সমৰ্থন জনাইছে হাৰিয়ানা কংগ্ৰেছৰ সভাপতি ভূপিন্দৰ হুদাই হুদাৰ মন্তব্য ৰাজ্যখনক অনুপ্ৰৱেশকাৰীৰ পৰা মুক্ত কৰি ৰখাটো মুখ্যমন্ত্ৰীৰ দায়িত্ব আৰু অসমৰ পিছত এইবাৰ হাৰিয়ানাত এন আৰ চিৰ পোষকতা কৰা হৈছে মুখ্যমন্ত্ৰী মনোহৰ লাল খাট্টাৰে হাৰিয়ানাতো এন আৰ চিৰ প্ৰস্তুতৰ পোষকতা কৰিছে মুখ্যমন্ত্ৰী খাট্টাৰক এই সন্দৰ্ভত সমৰ্থন আগবঢ়াইছে হাৰিয়ানা কংগ্ৰেছৰ সভাপতি ভূপিন্দৰ হুদাই হুদাৰ মন্তব্য যে ৰাজ্যখনক অনুপ্ৰৱেশকাৰীৰ পৰা মুক্ত কৰি ৰখাটো মুখ্যমন্ত্ৰীৰ দায়িত্ব আৰু সেয়েহে এন আৰ চিৰ যি পোষকতা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাত সমৰ্থন জনোৱা হৈছে অসমৰ মাটিত আকৌ নগাৰ সন্ত্ৰাস এইবাৰ সীমান্ত আৰক্ষীক নগাৰ ভাবুকি অসমৰ মাটিত নিৰ্মীয়মান সীমান্ত আৰক্ষী চকী বন্ধ কৰিলে নগাই মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত সংঘটিত হৈছে ঘটনা মৰিয়নীৰ মগৰৈ গাঁৱত সদ্যনিৰ্মিত এটা বি অ' পি নিৰ্মাণৰ কাম বন্ধ কৰিবলৈ নগাৰ ভাবুকি নগাৰে ভাবুকিৰ পিছতে যোৰহাট জিলা প্ৰশাসনে সীমান্ত আৰক্ষী চকীটোৰ নিৰ্মাণ কাৰ্য বন্ধ কৰি দিছে জানিব পৰা মতে দুজনকৈ নগা লোক আহি নিৰ্মীয়মান সীমান্ত আৰক্ষী চকীটোৰ নিৰাপত্তাত নিয়োজিত জোৱানক নিজকে নাগালেণ্ড প্ৰশাসনৰ লোক বুলি চিনাকি দি কাম বন্ধ কৰিবলৈ ভাবুকি দিয়ে নগাৰে ভাবুকিৰ পিছতে সীমান্ত আৰক্ষী চকীটোৰ নিৰ্মাণ কাৰ্য জিলা প্ৰশাসনে বন্ধ কৰি ৰখাত এতিয়া আশ্চৰ্য প্ৰকাশ কৰিছে সীমান্তৱৰ্তী ৰাইজে অসমৰ মাটিত আকৌ নগাৰ দপদপনি এবাৰ সীমান্ত আৰক্ষীক নগাৰ ভাবুকি আৰু পিছতে নিৰ্মীয়মান আৰক্ষী চকী বন্ধ কৰি দিছে আৰক্ষীসকলে আৰু মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত সংঘটিত হৈছে ঘটনা মৰিয়নীৰ মগৰৈ গাঁৱত সদ্যনিৰ্মিত বি অ' পি নিৰ্মাণৰ কাম বন্ধ কৰিছে নগাই ভাবুকি দিয়াৰ পিছতে এই কাৰ্য ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে নগাৰ ভাবুকিৰ পিছতে যোৰহাট জিলা প্ৰশাসনে সীমান্ত আৰক্ষী চকীটোৰ নিৰ্মাণ কাৰ্য বন্ধ কৰি দিয়াত এতিয়া আশ্চৰ্য প্ৰকাশ কৰিছে সীমান্তবাসী ৰাইজে কৰি আছিলোঁ গৈ থাকোঁতে আমাৰ লেবাৰবিলাক কাম কৰিছিলে কাটিমৰে হেৰি কৰিছিলে গৈ থকা অৱস্থাত নগাৰ তিনিজন আহিলে আহি মেলি তেওঁলোকে আহি সুধিলেহি আমাৰ এইবোৰ কি আছে তাৰপৰা মানে কৈ আমি সুধিলাত তেওঁলোকে লৈ বোলে আমি টু আই চি কোৰ্টৰ পৰা আহিছোঁ টু আই চি কোৰ্টৰ পৰা আহিছোঁ বুলি কোৱাৰ পিছত আমি বোলো কি কাৰণে আহিছিলে এনেকৈ বোলে আমাৰ বোলে এইটো কামটো বন্ধ কৰিব লাগে আমি বোলে তাতে চুপ্ৰিম কোৰ্টৰ এনেকুৱা সেই কাম চলি আছে তাৰপিছত আমি তেনেকুৱা হেৰি পিছত ওপৰ প্ৰশাসনক জনোৱা হ'ল জনোৱাৰ পিছত আমাৰ কামটো পিছদিনাৰ পৰা হেৰি হৈ আছে আমাৰ ডি চি মহোদয় মানে অকৰ্মণ্য অসম চৰকাৰ বুলিয়ে ক'ব লাগিব অসম চৰকাৰৰ অকৰ্মণ্যতাৰ কাৰণে এইখিনি হৈছে আৰু যোৱা দুটা দিন ধৰি ইয়াত যিটো নিৰ্মীয়মান অৱস্থাত মিস্ত্ৰীসকলে কাম লাগিছিলে সেইটো বন্ধ কৰি ৰাখিছে আমাৰ প্ৰশাসনে আৰু আমি আচলতে মগৰগাঁও ৰাইজৰ এইটো এটা দাবী তেওঁলোকে কি আলোচনা কৰিছে আমাৰ সেইটো প্ৰয়োজন নাই কিন্তু আমাক লাগে কেম্প আমি দেখিছে আমাৰ আশে পাশে থকা যিসকল আমাৰ অসম আৰক্ষীৰ জোৱান তেখেতসকলে অশেষ কষ্ট কৰি ইয়াত ডিউটি দি আছে আৰু এই সুযোগতে আৰু এই প্ৰচেষ্টাতে যদি কেম্পটো নহয় আমি কেতিয়াও কেম্পটো আশা কৰিব নোৱাৰোঁ বিহাৰ উদ্ধাৰ কৰা হৈছে মৰিগাঁও তেৰ কিশোৰ কিশোৰীক মৰিগাঁও আৰক্ষী আৰু চি আই ডিৰ যুটীয়া অভিযানত উদ্ধাৰ কৰা হৈছে কিশোৰ কিশোৰীকেইটাক এঘাৰ ছেপ্টেম্বৰত উদ্ধাৰ কৰা হৈছে চাৰিগৰাকীক কিশোৰ বকুলী বৰদলৈ নামৰ মহিলাগৰাকীয়ে বিহাৰলৈ নিছিল কিশোৰ কিশোৰীকেইটিক বকুলীৰ সহায়তে উদ্ধাৰ কৰা হৈছে তেৰ কিশোৰ কিশোৰীক বিহাৰত নাচ গানৰ বাবে নিছিল বকুলীয়ে ঘটনা সন্দৰ্ভত ইতিমধ্যেই দুজনক আৰক্ষী আটক কৰিছে টিভি স্ক্ৰীণত দেখুৱাইছোঁ এইগৰাকী ব্যক্তি অনিল কুমাৰ আৰু দীপা কুমাৰ এই দুয়োজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰৰ দুগৰাকী ব্যক্তি মৰিগাঁও আৰক্ষী অধীক্ষকে এই সন্দৰ্ভত নিউজ18ক অৱগত কৰিছে এইসমূহ তথ্য
এগৰাকী কিশোৰ কিশোৰীক নাচ গানৰ চলেৰে লৈ যোৱা হৈছিল বিহাৰলৈ আৰু 11 ছেপ্টেম্বৰত ইতিমধ্যে চাৰিগৰাকী কিশোৰীক উদ্ধাৰ কৰা হৈছে বকুলি বৰ্ডলৈ যিগৰাকী মহিলাৰ নাম ইতিমধ্যে উত্থাপিত হৈছে অভিযোগ উত্থাপিত হৈছে সেই মহিলাগৰাকীয়ে বিহাৰলৈ দিছিল এই 14-13 কিশোৰ কিশোৰীক বকুলিৰ সহায়তে ইতিমধ্যে উদ্ধাৰ কৰা হৈছে কিশোৰ কিশোৰীক এতিয়া বিহাৰত নাচ গানৰ বাবে বকুলিয়ে নিয়া বুলি ইতিমধ্যে ব্যক্ত কৰিছে ঘটনা সন্দৰ্ভত এই দুগৰাকী ব্যক্তিক আৰু খ্যাত কৰি সোধা পোছা অব্যাহত ৰাখিছে Probably খবৰ বিশ্বনাথৰ পূব জিনজিয়াৰ উচ্চ ক্ষমতা সম্পন্ন বিদ্যুতৰ টাৱাৰৰ পৰা খৰি পৰিলে সানিৰাম উৰাং নামৰ যুৱকজন নিশা 33 কেভিৰ বিদ্যুতৰ টাৱাৰত উঠি আত্মহত্যাৰ চেষ্টা কৰিছিল যুৱকজনে প্ৰায় 5 ঘণ্টা ধৰি আৰক্ষী প্ৰশাসনে যুৱকজনক উদ্ধাৰৰ চেষ্টা কৰিছিল যদিও অৱশেষত টাৱাৰৰ পৰা খৰি পৰি গুৰুতৰভাৱে আহত হয় যুৱকজন পিছত অংকজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰা হয় যুৱকজনক সেনাইট কমৰত যুৱকজনে শনিবাৰে আহিছিল ঘৰলৈ আৰু নাটকীয় পৰিবেশৰ বাবে নিশা গোপুৰ লক্ষীমপুৰত বিচ্ছিন্ন কৰা হৈছিল বিদ্যুৎ সংযোগ আৰু সেই সময়ছতে সৌভাগ্যবশতঃ ইতিমধ্যে যুৱকজনৰ প্ৰাণ ৰক্ষা পৰিছে কিন্তু টাৱাৰৰ পৰা খৰি পৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে যুৱকজন আৰু ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে সানিৰাম উৰাং নামৰ এই যুৱকজনক বৰ্তমান তেওঁ লাইটৰ পষ্টৰ ওপৰত উঠি আছিলে তাৰপিছত কৰি গ'লে এতিয়া ইয়ালৈ আমাৰ ইয়ালৈ আনিছে বিশাল চাৰি চিভিল হস্পিটেললৈ তেওঁৰ কেইবাঠাইতে জখম হৈছে তেখেতৰ ভৰি এটা অংশটো ভাগিছে আৰু মূৰত মুখত আৰু বাপি দুখ পাইছে বৰ্তমান প্ৰায় অৰ্ধ সচেতন অৱস্থাতে আছে আৰু অন্যান্য ঠিকে আছে ঠিকে আছে বাইকে এতিয়া আমি ৰেফাৰ কৰিছোঁ বিশ্বাল চাৰি চিভিল হস্পিটেল বা তেজপুৰ মেডিকেল কলেজলৈ অনুষ্ঠিত হিচাপে তেখেতক প্ৰেৰণ কৰা হৈছে